ৰাজ্যজুৰি সদৌ অসম নাথজুৰি ছাত্ৰ সন্থাৰ 12 ঘণ্টীয়া অসম বন্ধ। আৰক্ষীয়ে অৰ্ধশতাধিক বন্ধ সমৰ্থকক আটক। নাথযোগী জনগোষ্ঠীক জনজাতিকৰণ কৰাৰ দাবীত সদৌ অসম নাথযোগী ছাত্ৰ সন্থাৰ 12 ঘণ্টীয়া অসম বন্ধৰ মিশ্ৰিত প্ৰভাৱ পৰে অসমত। অসম বন্ধৰ সমৰ্থনত শালকোচা, ফুটুকীবাৰী আৰু বিলাসীপাৰা আদি স্থানত প্ৰতিবাদ কৰা পৰিলক্ষিত হৈছে। ৰাতিপুৱা 5 বজাৰ পৰা আহ্বান জনোৱা 12 ঘণ্টীয়া অসম বন্ধৰ সময়ছোৱাত বন্ধৰ সমৰ্থকে বিলাসীপাৰাৰ ফুটুকীবাৰীত পথৰ ওপৰত টায়াৰ জ্বলাই পথ অৱৰোধ কৰে। আনহাতে আন একাংশ বন্ধৰ সমৰ্থকে সূৰ্যখিয়াদা নাথপাৰাত 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত টায়াৰ জ্বলাই পথছোৱা অৱৰোধ কৰি তোলে। আনফালে মৰিগাঁৱত ব্যাপকভাৱে বন্ধৰ প্ৰভাৱ পৰিল। নাথযোগীৰ অস্তিত্ব ৰক্ষা আৰু জনজাতিকৰণ কৰাৰ দাবীত এই চৰকাৰক খুব উজাৰিলে ছাত্ৰ সংগঠনটোৱে। ৰাজপথত টায়াৰ জ্বলাই 12 ঘণ্টীয়া বন্ধৰে প্ৰতিবাদ কৰিলে মৰিগাঁও চৰাইবাহীৰ নাথযোগীৰ ছাত্ৰ সংগঠনে। শ বছৰ আগৰ পৰা এই পুৰণি জনগোষ্ঠী, ঐতিহাসিকপূৰ্ণ জনগোষ্ঠীটোৱে আমাৰ ন্যায্যপ্ৰাপ্তিৰ দাবীত অসম চৰকাৰক গত চৰকাৰ দিনৰ পৰা আমি বিভিন্ন কাৰ্যসূচীৰে আমাৰ দাবীবিলাক দিছিলোঁ যদিও কোনো চৰকাৰ পক্ষৰ কোনো গান নলৰাৰ কাৰণে আজি আমি পুনৰ এই বন্ধ কাৰ্যসূচীৰ অসম বন্ধ ঘোষণা কৰিছোঁ। আমি জনজাতিকৰণ বিচাৰিছোঁ। আমাৰ পুনৰ দাবী মাননীয় মুখ্যমন্ত্ৰীক আমি পুনৰ জনাইছোঁ যে আমি অসমত অস্তিত্ব ৰক্ষা ৰাখিবৰ কাৰণে, ন্যায্যপ্ৰাপ্তিৰ কাৰণে আমি এই অসম বন্ধ কাৰ্যসূচী হাতত লৈছোঁ। অনাগত সময়ত যদি আমাৰ কাৰ্যসূচী সম্পূৰ্ণভাৱে ৰূপায়ণ কৰাৰ পিছতো যদি চৰকাৰে দাবী মানি নলয়, আমি পুনৰবাৰ আমি এনেধৰণৰ আৰু বিশদ আন্দোলন কৰিবলৈ আমি প্ৰস্তুত হ'ম। পৰ্বতচূড়াৰ পৰা শামছুল হক শ্বেখ আৰু মৰিগাঁৱৰ পৰা মানস নাথৰ সৈতে টাইমছ গুৱাহাটী।